Hello dear students and learners. আজি আমি ডিসকাস কৰিম solution of question number 1 exercise 7.1 and chapter coordinate geometry. ইয়াত কৈছে find the distance between following pair of points. আৰু ইয়াত কিছুমান এনেকে points দি আছে যেনেকুৱা first point এটো second point এটো so এই দুটা পইণ্টৰ মাজত যেটো distance হ'ব সেই distanceটো find কৰিব লাগে. Okay? এতিয়া এখন প্লেনত থকা দুটা পইণ্টছৰ মাজত ডিসটেন্স আমি কেনেকৈ ফাইন্ড কৰিব পাৰো by using distance formula হয় so distance formula to আমি অলৰেডি ডিসকাস কৰিছো আগত যদি distance formula to মনত নাই তেতিয়া হলে মই কুইকলি দেখাই দিছো so এতিয়া formula to চাই লোৱা এটো হল distance formula ইয়া দুটা পইণ্ট হল p আৰু q p ৰ কোঅৰ্ডিনেট to হল x1, y1 আৰু q ৰ কোঅৰ্ডিনেট to হল x2, y2 okay আৰু সেই দুটা পইণ্টৰ মাজত যেটো ডিসটেন্স হ'ব that is given by pq and pq ৰ ভ্যালুটো কিমান হ'ব under square root x2 minus x1 whole square plus y2 minus y1 whole square এতিয়া আমি কোৱেশ্চনটোত এটো ফৰ্মুলা এপ্লাই কৰিম ওকে সো আমি ফাৰ্স্ট কোৱেশ্চনটো লৈছো ইয়াত পইণ্টছবোৰ হৈছে ফাৰ্স্ট পইণ্টটো 2,3 আৰু সেকেন্ড পইণ্টটো 4,1 আমি এই দুটাৰ মাজত যেটো ডিসটেন্স হ'ব হেতু ফাইন্ড কৰিম এটা কোঅৰ্ডিনেট জিওমেট্ৰিত পইণ্টছবোৰৰ এটা ডেফিনিট নাম দিয়া হয় ইউজিং আলফাবেট লেটাৰ ওকে সো আমি ফাৰ্স্ট পইণ্টটোক আমি নাম দিম সাপোজ p যাৰ কোঅৰ্ডিনেট হ'ব 2,3 আৰু সেকেন্ড পইণ্টটোক সাপোজ নাম দিম আমি q যাৰ কোঅৰ্ডিনেট হ'ব 4,1 এতিয়া আমি সলিউশনটো স্টাৰ্ট কৰো let p 2,3 and q 4,1 be the two given points আৰু পইণ্ট দুটাক আমি ৰাইট সাইডে এনেকে দেখুৱাই দিছো সো এটো পইণ্ট p আৰু এটো পইণ্ট q আৰু ইউজিং ডিসটেন্স ফৰ্মুলা আমি পইণ্ট p ৰ পৰা q লৈকে যেমানখিনি ডিসটেন্স হ'ব হেতু আমি ফাইন্ড কৰিম সো এতিয়া যদি আমি ডিসটেন্স ফৰ্মুলা হেতু কম্পেয়াৰ কৰো সো যেটো p টো আমাৰ ফাৰ্স্ট পইণ্ট সো x ৰ ভ্যালুটো আমি x1 লিখিম আৰু y ভ্যালুটো আমি y1 লিখিম সাবস্ক্ৰিপ্ট 1 লাগিছে বিকজ p টো আমাৰ ফাৰ্স্ট পইণ্ট সো এনেকে x1 ৰ ভ্যালুটো হ'ব আমাৰ 2 আৰু y1 ৰ ভ্যালুটো হ'ব 3 okay so similarly q to আমাৰ second point therefore x2 ভ্যালুটো আমাৰ 4 আৰু y2 ভ্যালুটো আমাৰ হ'ব 1 okay so এইখিনিলৈকে ক্লিয়াৰ হৈছে x1 y1 আৰু x2 y2 ভ্যালুটো নোট ডাউন কৰি ল therefore x1 equal to 2 and y1 equal to 3 okay and x2 equal to 4 and y2 equal to 1 okay so এখিনি আমি এনেকে নোট ডাউন কৰি ললো আৰু এতিয়া ডিসটেন্স ফৰ্মুলাত পুট কৰি দিম now using distance formula distance between point p and q কিমান হ'ব pq and pq is equal to what under square root x2 minus x1 whole square plus y2 minus y1 whole square so ইয়াত এতিয়া আমি ভ্যালুখিনি পুট কৰি দিম okay equal to under square root x2 ৰ ভ্যালুটো হৈছে 4 bracket start 4 minus x1 ৰ ভ্যালুটো হৈছে 2 bracket close then square plus y2 ৰ ভ্যালুটো হৈছে 1 so bracket start y2 ৰ ভ্যালুটো 1 negative sign y1 ৰ ভ্যালুটো হৈছে 3 bracket close and outside that whole square okay এতিয়া এইখিনি সিম্পলিফাই কৰিলে আমি আনসাৰটো পাই যাম এতিয়া ডায়াগ্ৰামৰ পৰা চোৱা ফাৰ্স্ট পাৰ্ট খিনি 4 minus 2 whole square এখিনি কেনেকৈ পাম সেকেন্ড পইণ্টৰ x ভ্যালু 4 minus ফাৰ্স্ট পইণ্টৰ x ভ্যালু 2 সাবট্ৰাক্ট কৰিব লাগিব সাবট্ৰাক্ট কৰি whole square okay তেতিয়া আমি 4 minus 2 whole square পাম তাৰ পিছত প্লাস সাইন দি প্লাই সেকেন্ড পইণ্টৰ y ভ্যালু minus ফাৰ্স্ট পইণ্টৰ y ভ্যালু সাবট্ৰাক্ট কৰি whole square কৰিলে আমি 1 minus 3 whole square টো পাম so I think ডায়াগ্ৰামৰ পৰা কৰিলে বেছি ৰিলেট কৰিব পাৰিবা all right so এতিয়া 4 minus 2 কিমান হ'ব 2 আৰু তাৰ স্কয়াৰ okay plus 1 minus 3 কিমান হ'ব negative 2
সো নেগেটিভ হোৱাৰ কাৰণে আমি ব্ৰেকেটৰ ভিতৰত এনক্লোজ কৰিম আৰু আউটসাইডত এই যেটো স্কয়াৰ আছে হেতু ইয়াত দিব লাগিব ওকে এতিয়া 2 স্কয়াৰ কৰিলে কিমান হ'ব 4 প্লাস নেগেটিভ 2 স্কয়াৰ কৰিলেও 4 হ'ব বিকজ নেগেটিভ 2 স্কয়াৰ মানে কিমান নেগেটিভ 2 মাল্টিপ্লাইড বাই নেগেটিভ 2 ৰাইট সো নেগেটিভ নেগেটিভ কি হৈ যায় পজিটিভ 2 মাল্টিপ্লাইড বাই 2 4 আৰু মনত ৰাখিবা যদি নেগেটিভ নম্বৰৰ পাৱাৰটো যদি ইভেন হয় তেতিয়া হলে ৰিজাল্টটো সদায় পজিটিভ আহে ওকে এনেকৈ সদায় ৰিজাল্টটো পজিটিভ আহিব নাও স্কয়াৰ ৰুট 4 plus 4 কিমান হ'ব 8 এতিয়া স্কয়াৰ ৰুট অফ 8 মানে আমি লিখিব পাৰো under square root 2 multiplied by 2 okay 2 to the 4 4 to the 8 এতিয়া আমি observe কৰিলে কি দেখা পাম ইয়াতে 2 এটা পেয়াৰ আছে so from this one pair এটা 2 কি হ'ব স্কয়াৰ ৰুটৰ বাহিৰত আহি যাব আৰু যেটো এটো 2 ইয়াৰ কোনো পেয়াৰ নাই so ই স্কয়াৰ ৰুটৰ ভিতৰতে থাকিব so এনেকে স্কয়াৰ ৰুট অফ 8 মানে কিমান লিখিব পাৰো 2 under square root 2 so 2 root 2 আমি লিখিব পাৰো okay or square root 8 আমি এনেকৈ লিখিব পাৰো square root 4 multiplied by 2 so 4 multiplied by 2 কৰিলে 8 হয় আৰু যেহেতু 4 টো পাৰফেক্ট স্কয়াৰ হয় so square root of 4 কিমান 2 আৰু এইটো 2 যেহেতু আমাৰ পাৰফেক্ট স্কয়াৰ নাম্বাৰ নহয় so ই স্কয়াৰ ৰুটৰ ভিতৰতে থাকিব okay so এনেকৈ আমি এনসাৰটো কিমান পাম 2 root 2 so এটো আমি লিখিলো ইয়াত so simplified formত square root of 8 কিমান হ'ব 2 root 2 আৰু যেহেতু pq এটা ডিসটেন্স আছিলে from the point p to q so distance to এটা definite unit থাকে ইয়াতে মিটাৰ বা সেন্টিমিটাৰ হেনেকুৱা কোনো স্কেল মেনশন কৰা নাই so আমি ইয়াতে কি লিখিম ইউনিট বুলি লিখিম okay so therefore required distance to হ'ব 2 root 2 unit so conclusion to আমি ইয়াত লিখিম এতিয়া therefore required distance is 2 root 2 unit so এনেকৈ আমি দুটা পইণ্টৰ মাজত distance find কৰিলো using distance formula so calculation process খিনি beginningৰ পৰা চাই লবা আৰু calculation খিনি নিজে কৰিলে তেতিয়া ভালকৈ বুজি পাবা okay so same process to আমি question number roman 2 আৰু 3 ৰ কাৰণে apply কৰিম so 1 2 বুজি পালে বাকি দুটা কোৱেশ্চন তোমালোকে নিজে কৰিব পাৰিবা সো এটা বিগিনিংৰ পৰা এবাৰ চাই লোৱা যে দুটা গিভেন পেয়াৰৰ মাজত ডিসটেন্স ফাইন্ড কৰিব লাগে পইণ্ট দুটাক আমি পাৰ্টিকুলাৰ নাম দি দিম ফৰ ইনস্টেন্স ফাৰ্স্ট পইণ্টক আমি p বুলি কৈছো আৰু সেকেন্ড পইণ্টক q বুলি কৈছো ফাৰ্স্ট পইণ্টৰ পৰা আমি x1 y1 ৰ ভ্যালুটো পাম ওকে সো x1 ৰ ভ্যালুটো হ'ব 2 আৰু y1 ৰ ভ্যালুটো হ'ব 3 ওকে এন্ড সেকেন্ড পইণ্টৰ পৰা আমি x2 y2 ভ্যালুটো পাম x2 হ'ব 4 and y2 হ'ব 1 এতিয়া এই ভ্যালুখিনি পোৱাৰ পিছত আমি ডিসটেন্স ফৰ্মুলা এপ্লাই কৰি ইয়াত ভ্যালুখিনি সাবস্টিটিউট কৰিম আৰু তাৰ পৰা আমি ফাইনাল আনসাৰটো পাই যাম ওকে সো ডিসটেন্স ফৰ্মুলাটো আমি অলৰেডি জানো and that is equal to under square root x2 minus x1 whole square plus y2 minus y1 whole square ইয়াত জাস্ট ভ্যালুখিনি পুট কৰিলে হ'ল x2 ভ্যালুটো 4 x1 ভ্যালুটো 2 so 4 minus 2 whole square plus y2 ভ্যালুটো is 1 আৰু y1 ভ্যালুটো is positive 3 so 1 minus 3 whole square আৰু তাৰ পিছত আমি এখিনি ভ্যালুটো সিম্পলিফাই কৰিলে এনেকে ফাইনাল আনসাৰটো আমি 2 root 2 ইউনিট পাইছো ওকে so therefore required distance is 2 root 2 unit so এতিয়া আমি same method বা same process follow কৰি question number 1 roman 2 আৰু 3 টো solve কৰিম so এতিয়া আমি question number 1 roman 2 টো লৈছো ইয়াত ফাৰ্স্ট পইণ্টটো হৈছে -5,7 সো এইটো পইণ্টক আমি p নাম দি দিম আৰু সেকেন্ড পইণ্টটো হৈছে -1,3 এইটো পইণ্টক আমি q বুলি কম ওকে সো সলিউশনত আমি লিখিম let p -5,7 and q -1,3 be the two given points so আগৰ কোৱেশ্চনটোৰ নিচিনাকে ফাৰ্স্ট পইণ্ট p আৰু সেকেন্ড পইণ্ট q ৰ আমি x1 y1 আৰু x2 y2 ৰ ভ্যালুবোৰ নোট কৰি লম ওকে সো ফাৰ্স্ট পইণ্ট p টো যদি এটো হয় তেতিয়া হলে
ইয়াত x1 ৰ ভ্যালুটো হ'ব -5 and y1 ৰ ভ্যালুটো হ'ব 7 and second point q টো যদি এটো হয় তেতিয়া হলে x2 ৰ ভ্যালুটো হ'ব -1 and y2 ভ্যালুটো হ'ব +3 ওকে সো এইখিনি নোট ডাউন কৰি লওঁ ইয়াত সো x1 ৰ ভ্যালুটো -5 y1 ৰ ভ্যালুটো +7 x2 ৰ ভ্যালুটো -1 and y2 ৰ ভ্যালুটো +3 ওকে এতিয়া আমি ডিসটেন্স ফৰ্মুলাটো লৈ লম আৰু তাত ভ্যালুবোৰ পুট কৰিম ওকে ইউজিং ডিসটেন্স ফৰ্মুলা পইণ্ট p ৰ পৰা q লৈকে যেটো ডিসটেন্স হ'ব হেতু pq and it is given by under square root x2 minus x1 whole square plus y2 minus y1 whole square এই ফৰ্মুলাটো আমি জানো সো ফৰ্মুলাটোত আমি এতিয়া x2 x1 and y2 y1 ৰ ভ্যালুখিনি পুট কৰি দিম ওকে সো under square root x2 ভ্যালুটো হৈছে -1 so bracket start then formula negative sign okay x1 ৰ ভ্যালুটো হৈছে -5 যেটো সমুখত অলৰেডি এটা নেগেটিভ সাইন আছে সো ইয়াক আমি ব্ৰেকেটৰ ভিতৰত এনক্লোজ কৰিব লাগিব এগেইন যেটো আমি ইয়াত হোল স্কয়াৰ দিব লাগিব সো এই ব্ৰেকেটটো আমি কাৰ্লি ব্ৰেকেট বা স্কয়াৰ ব্ৰেকেট ল'ব লাগিব ওকে সো আমি ইয়াত কাৰ্লি ব্ৰেকেট লগাই দিম and outside whole square okay then plus so bracket start y2 ৰ ভ্যালুটো হৈছে +3 then formula negative sign y1 ৰ ভ্যালুটো হৈছে +7 okay and outside whole square so যেতিয়া ভ্যালুবোৰ পুট কৰিবা so correctly পুট কৰিব লাগিব তেতিয়াহে আমি কাৰেক্ট আনসাৰটো পাম okay so এইখিনি কেনেকৈ পাই যদি ডায়াগ্ৰামৰ পৰা চোৱা তেতিয়া সেকেন্ড পইণ্টৰ x ভ্যালু -1 তাৰ পৰা সাবট্ৰাক্ট কৰিব লাগিব ফাৰ্স্ট পইণ্টৰ x ভ্যালু that is -5 so -1 minus -5 then whole square so আমি ফাৰ্স্ট পাৰ্ট খিনি পালো then add কৰিব লাগিব সেকেন্ড পইণ্টৰ y ভ্যালু minus ফাৰ্স্ট পইণ্টৰ y ভ্যালু then whole square দিব লাগিব ওকে আৰু গোটেইখিনি আমাৰ আন্ডাৰ স্কয়াৰ ৰুটৰ ভিতৰত থাকিব সো ভ্যালুখিনি পুট কৰোতে জাস্ট কেয়াৰফুলি পুট কৰিবা ওকে সো এতিয়া আমি সিম্পলিফাই কৰি ফাইনাল আনসাৰটো উলিয়াই দিম ৰাইট এতিয়া এইখিনি এগেইন ভালকে চোৱা x2 ভ্যালুটো হৈছে -1 দেন ফৰ্মুলাৰ নেগেটিভ সাইন নেক্সট x1 ৰ ভ্যালুটো নিজে নেগেটিভ হোৱাৰ কাৰণে দুটা নেগেটিভ সাইন একেলগে থাকাৰ কাৰণে x1 ৰ ভ্যালুটোক ফাৰ্স্ট ব্ৰেকেটৰ ভিতৰত এনক্লোজ কৰা হৈছে এন্ড আউটসাইড আমি হোল স্কয়াৰ দিছো ওকে বাট ইয়াতে তেনেকুৱা প্ৰবলেম হোৱা নাই জাস্ট y2 minus y1 ৰ ভ্যালুটো সাবট্ৰাক্ট কৰি হোল স্কয়াৰ বিকজ y2 আৰু y1 দুটাই পজিটিভ তো ইয়াত সাইনৰ তেনেকুৱা প্ৰবলেম নাই এটা সিম্পলিফাই কৰিলে হল সো -1 নেগেটিভে কি হ'ব পজিটিভ হৈ যাব and 5 আৰু হোল স্কয়াৰ আমাৰ ইনাৰ মোস্ট ব্ৰেকেটটো গুছি গল আৰু এতিয়া আমি বাহিৰত ফাৰ্স্ট ব্ৰেকেটটো লগাই হোল স্কয়াৰ দিব পাৰিম ওকে নেক্সট পজিটিভ সাইনটো আছে ইয়াত 3 minus 7 কৰিলে কি হয় -4 আৰু তাৰ হোল স্কয়াৰ দিব লাগিব এতিয়া ফাৰ্স্ট পাৰ্ট খিনিৰ ভ্যালুটো কিমান হ'ব -1 plus 5 মানে 5 minus 1 which is equal to কিমান 4 so positive 4 square plus -4 square কৰিলে কিমান হয় অলৰেডি আমি কৈছো যে নেগেটিভ নম্বৰৰ যদি পাৱাৰটো ইভেন হয় ৰিজাল্টটো সদায় পজিটিভ হয় সো ৰিজাল্টটো পজিটিভ হ'ব আৰু 4 স্কয়াৰ কৰিলে কিমান হয় 16 এতিয়া 4 স্কয়াৰ কৰিলেও 16 এ হয় সো 4 square equal to 16 plus এটো another 16 so 16 plus 16 কিমান হ'ব so under square root 32 okay এতিয়া square root of 32 ক আমি simplify কৰি লিখিব পাৰো নেকি so square root of 32 ক আমি লিখিব পাৰো so 32 ৰ এটা পাৰ্ট আমি পাৰফেক্ট স্কয়াৰ নাম্বাৰ লিখিম so 32 ক আমি 16 multiplied by 2 লিখিব পাৰো okay
So 16 to is a perfect square number jar square root kiman jar square root 4 aru 2 to jehetu perfect square number nohoy so e square root or bhitorte thakibo okay so therefore square root of 32 mane ami ki likhibo paru 4 square root of 2 okay so eneke ami square root of 32 kiman likhim 4 square root of 2 okay aru jehetu etu amar distance p por q loke asile so distance to ami yat express korim in terms of unit okay so answer to hekot ami unit likhim so eta ami conclusion to likhu therefore required distance is 4 root 2 unit so eneke ami distance formula apply kori ji kono pointer majo distance to eneke find koribo paro okay so calculation process to exactly question number 1 roman 1 of it is same just value khini correctly put kori calculation khini korile hol okay so yar pisot ami question number 1 roman 3 to check korim all right so etia ami ahisu question number 1 or roman 3 loike agor question ketar hoite yat jitu difference ase hetu hol so yat jitu pair of points ase hey points dutak represent koribo kane variable use kora hoise okay agote amar ebur number asile but etia ki hoise ebur variable ase so in that case ami distance between these two points ami find koribo parim na nai so yes we can find the distance between these two points just by using the same formula that is distance formula okay distance formula ami value khini put kori jiman khini loke simplify koribo paru himan khini loke find kori hetu hobo amar final answer so pair of points or ami x1 y1 aru x2 y2 value to find koribo lagibo so x1 y1 kor pora ahe first point to pora ahe first point ok ami nam p diu aru x1 value to ki hobo a aru y1 value to hobo b okay and x2 y2 value to ami janu second point to pora ahe aru x2 value to hobo negative a aru y2 value to hobo negative b okay so ekhini eti ami distance formula put kori answer to find korim so ami solution to start koru let p a comma b and q negative a comma negative b be the two given points okay so here pro ami etia x1 y1 aru x2 y2 khini note down korilo so value khini likhi lolu so etia ami agor nisnage distance formula ekhini substitute kori distance between first and second point to find korim okay so using distance formula distance between the point p and q is pq our formula to tetia x2 x1 and y2 y1 or value khini put korim okay so bracket start x2 value to is a negative a then formula negative sign x1 or value to is a positive a bracket close and outside we have square okay then plus so bracket start y2 value to is a negative b then formula negative sign y1 value to is a positive b okay then bracket close and outside we have square so square to ami yeah did him etia year value khini kiman hobo negative a aru negative a multiply negative twice a hobo okay so negative twice a aru bahirot amar eneke whole square dibo lagibo okay plus negative b aru negative b multiply amar ki hobo negative twice b hobo okay so negative twice b aru outside eneke amar whole square to dibo lagibo etia year result to kiman hobo so negative twice a jodi whole square koru ami already koisilu ki je negative or power to jodi even hoy so even hole result to hoday positive hoy so result to positive ahibo 2 square koile hobo 4 a square koile hobo a square okay so here result to hobo positive 4 a square plus then again negative twice b
স্কোয়াৰ যদি কৰোঁ আমি কিমান পাম সেম পজিটিভ 4b স্কোয়াৰ পাম ওকে সো পজিটিভ 4b স্কোয়াৰ ওকে সো ইয়াৰ পৰা আমি ফাৰ্দাৰ অলপ সিম্পলিফাই কৰিব পাৰিম সো ইয়াত চোৱা স্কোয়াৰ ৰুটৰ ভিতৰত দুটা টাৰ্মতে আমাৰ 4 এটা ফ্যাক্টৰ হয় সো 4 টো আমি কমন ল'ব পাৰো ওকে 4a স্কোয়াৰ পৰা 4 টো কমন ল'লে থাকিব a স্কোয়াৰ ঠিক তেনেকে 4b স্কোয়াৰ পৰা 4 টো কমন ল'লে বাহিৰত 4 টো গুচি যাব আৰু ব্ৰেকেটৰ ভিতৰত আমাৰ থাকিব b স্কোয়াৰ ওকে সো এতিয়া 4 is a perfect square so 4 ৰ স্কয়াৰ ৰুট হ'ব 4 ৰ স্কয়াৰ ৰুট আমি জানো 2 আৰু এই স্কয়াৰ ৰুটৰ বাহিৰত গুচি আহিব এন্ড স্কয়াৰ ৰুটৰ ভিতৰত কি থাকিব বাকিখিনি থাকিব সো আমি স্কয়াৰ ৰুটৰ ভিতৰত লিখিম a স্কয়াৰ প্লাস b স্কয়াৰ সো এইখিনি হৈছে আমাৰ ফাইনাল সিম্পলিফাইড ফৰ্ম যেটো ৰিপ্ৰেজেন্ট কৰিছে ডিসটেন্স বিটুইন দা টু পইণ্ট p and q যত ফাৰ্স্ট পইণ্ট p টো হৈছে a, b আৰু সেকেন্ড পইণ্ট হৈছে q যাৰ কোঅৰ্ডিনেট হৈছে নেগেটিভ a নেগেটিভ b ওকে এনেকৈ আমি ডিসটেন্স বিটুইন দা টু পইণ্ট p q ফাইন্ড কৰিলো কিমান 2 আন্ডাৰ স্কয়াৰ ৰুট a স্কয়াৰ প্লাস b স্কয়াৰ আৰু ইয়াৰ পিছত আমি কি লিখিম ডিসটেন্সটো আমি ইউনিটত মেজাৰ কৰিম ইয়াতে সো আমি ইউনিটটো লিখি দিব লাগিব ওকে সো এতিয়া আমি কনক্লুজনটো দি দিও সো therefore required distance is 2 under square root a square plus b square unit সো ইয়াত এটা কোৱেশ্চন এৰাইজ হ'ব পাৰে যে যেতিয়া মই স্কয়াৰ ৰুট অফ 4 লৈ ললো ওকে স্কয়াৰ ৰুট অফ 4 কিমান হয় প্লাস মাইনাস 2 বাট মই ইয়াতে পজিটিভ 2 হে লিখিছো আৰু ফাইনাল এনসাৰটো এনেকে পজিটিভ ভ্যালুটো হে লিখা হৈছে বাট নেগেটিভটো লিখা হোৱা নাই ইয়াৰ ৰিজনটো কি হয় বিকজ আমাৰ কোৱেশ্চনটো কি আছিল যে দুটা পইণ্টৰ মাজত ডিসটেন্স ফাইন্ড কৰিব লাগে আৰু আমি কি জানো ডিসটেন্স এটা স্কেলাৰ ইউনিট হয় সো ইয়াৰ ৰিজাল্টটো সদায় পজিটিভে হ'ব ওকে সো হেতু কাৰণে স্কয়াৰ ৰুট অফ 4 বা প্ৰিভিয়াস কোৱেশ্চন কেটাটো যেতিয়া আমি স্কয়াৰ ৰুট লৈছিলো তেতিয়া অকল পজিটিভ ৰিজাল্টটোহে লিখিছিলো ওকে নেগেটিভটো লিখা হোৱা নাই সো ইয়াৰ ৰিজনটো হৈছে ডিসটেন্সটো সদায় কি হত আহিব পজিটিভ ভ্যালুৱে হ'ব হেতু কাৰণে আমি ইয়াত প্লাস মাইনাস এনেকে লিখা নাই অনলি পজিটিভ ভ্যালুটোহে লিখিছো সো হোপ কথাখিনি ক্লিয়াৰ হৈছে সো এনেকে আমি কোৱেশ্চন 1 ৰ গোটেইকিটা কোৱেশ্চন সলভ কৰিলো সো যদি কিবা ডাউট থাকে এগেইন ভিডিওটো বিগিনিংৰ পৰা প্লে কৰি চাই লবা বা যোনখিনি ডাউট থাকে সেইখিনি পোৰশন এগেইন চাই ললে হল আৰু ক্যালকুলেশনখিনি পাৰপক্ষ নিজে কৰি প্লাই ইয়াৰ হৈতে ম্যাচ কৰি চাবা ওকে সো এটা কোৱেশ্চনটো গোটেইখিনি সলিউশন বিগিনিংৰ পৰা চাই লব পৰা সো পইণ্ট দুটাক আমি এজ ইউজুৱেল p আৰু q বুলি ধৰি লওঁ আৰু তাৰ পৰা x1 y1 আৰু x2 y2 এনেকে ফাইন্ড কৰি লওঁ নেক্সট ডিসটেন্স ফৰ্মুলাত আমি ভ্যালুবোৰ পুট কৰি দি সিম্পলিফাই কৰিলে ফাইনালি এনেকে আনসাৰটো পাই যাও ওকে so that's it for this video we will meet in another video with another topic and another questions okay so till then bye and take care